নমস্কাৰ আৰম্ভ কৰিছো গাঁও চহৰ জিলা খবৰ ষ্টুডিঅ'ত প্ৰস্মিতা মাঘ বিহুৰ পূৰ্বে হ'ব অগপ বিজেপিৰ আসন বুজাবুজি কিছুদিনৰ পিছত আৰম্ভ হ'ব আনুষ্ঠানিক আলোচনা ইতিমধ্যে আসন বুজাবুজিক লৈ কেশৱ মহন্তৰ সৈতে আলোচনা হৈছে মুখ্যমন্ত্ৰীৰ মন্তব্য আগবঢ়াইছে দুই এটা সমষ্টিত আমাৰ বন্ধুত্বপূৰ্ণ প্ৰতিদ্বন্দ্বিতা হ'ব বেছিভাগ সমষ্টিত বিজেপিয়ে বুজাবুজিত নিৰ্বাচন খেলিব বুলিও ক'লে মুখ্যমন্ত্ৰীয়ে এবাৰ নিৰ্বাচনত বিজেপিয়ে যুৱ শক্তিক টিকট দিয়াৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিব তৰংগ গগৈতকৈ কম বয়সৰ যুৱকক গুৰুত্ব প্ৰদান কৰা হ'ব লগতে প্ৰধানমন্ত্ৰীয়ে মহিলা গুৰুত্ব দিয়াটো বিচাৰিছে এবাৰ মহিলাৰ আসনৰ সংখ্যা পূৰ্বতকৈ বৃদ্ধি পাব মইতো ভাবো মাঘ বিহুৰ আগতে আমি এজিপিৰ লগত শেষ কৰি দিব লাগে ৰাভা হাছঙৰ লগত ডিসকাশন সম্পূৰ্ণ কৰিব লাগে গণশক্তিৰ লগত কৰিব লাগে মোৰ টাৰ্গেটটো 15 জানুৱাৰীৰ ভিতৰত গোটেইখিনি শেষ কৰি লোৱা মইতো ভাবো মাঘ বিহুৰ আগতে আমি এজিপিৰ লগত শেষ কৰি দিব লাগে ৰাভা হাছঙৰ লগত ডিসকাশন সম্পূৰ্ণ কৰিব লাগে গণশক্তিৰ লগত কৰিব লাগে মোৰ টাৰ্গেটটো 15 জানুৱাৰীৰ ভিতৰত গোটেইখিনি শেষ কৰি লোৱা কংগ্ৰেছ শাসনৰ লহাটো দলটোৰ ভিতৰৰ মানুহেই বিচাৰে আৰু এবাৰ কংগ্ৰেছৰ বৰিয়ালেও বিজেপিকে ভোট দিব কংগ্ৰেছৰ কটাক্ষ কৰি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই মন্তব্য মুখ্যমন্ত্ৰীয়ে লগতে ক'লে কংগ্ৰেছৰ মানুহেই দলৰ জুম মিটিঙৰ লিংক লিক কৰাৰ কথা পৰহি দিনাখন কংগ্ৰেছৰ মিটিং হৈছিলে তাতে বিজেপিয়ে কিমান হোৰ্ডিং লৈছে কিমান লোৱা নাই এই তুলুঙা কথাবিলাক আলোচনা হৈছিলে যোৱাকালি 2 ঘণ্টা ধৰি জুম মিটিঙত তেওঁলোকে আকৌ কোনে লিক কৰিলে তাৰ কথা আলোচনা কৰিলে আৰু লিক কৰা মানুহবিলাকক লৈ জুম মিটিং পাতিলে গতিকে জুমতো কি হৈছিল একিনিও আমি গম পাওঁ কিমান দিন সাংবাদিকতা কৰিলে 15 বছৰ কংগ্ৰেছৰ গভৰ্ণমেণ্ট আছিল কেতিয়াবা কোনবাই উমৰাংশুৰ নামটো লৈছিল নেকি আজি আমাৰ বিকাশে উন্নতি আজি আহি উমৰাংশু থিয় হৈছে আপোনালোকে এতিয়া হাফলঙত যাওক গাঁৱে গাঁৱে আমাৰ চৰকাৰৰ কাম দেখিব কাৰ্বি আলঙত যাওক গাঁৱে গাঁৱে কাম দেখিব আগতে অসমত এইবিলাক জায়গাত আন্দোলন হৈছিল খালি পুলিচ আৰু মিলিটাৰী আহিছিল আজিতো এটা ভাবিব নোৱাৰা পৰিৱৰ্তন সেই কাৰণে কংগ্ৰেছৰ পৰিয়ালবিলাকেও এবাৰ বিজেপিক ভোট দিব আৰু সকলো সাজু হৈ আছে যে আমি বিজেপিক ভোট দিম সেইকাৰণে কংগ্ৰেছৰ ভিতৰৰ খবৰবিলাকো আমাক দিয়ে আৰু কংগ্ৰেছে য'ত য'ত বেয়া কাম কৰে তেওঁলোকে আমাক দেখুৱাই দিয়ে বিজেপি AIDFৰ মিত্ৰতা অমুক তমুক এইবিলাক কৈ লাভ নাই আমি মিয়াক কি কৰি আছো এইটো মানুহে দেখা পাই আছে গতিকে AIDFৰো যদি কাবাৰ ঘৰ আছে আমি উচ্ছেদ কৰা নাই জানো আজিওতো এভিকশন চলি আছে সেইকাৰণে এইবিলাক বাজে কথা কৈ লাভ নাই গৌৰৱ গগৈ বা কংগ্ৰেছে নিজে মিয়াক ভাল পায় নে বেয়া পায় সেইটো কওক তেওঁলোকে মিয়াক মাটি দিম বুলি কৈছে নে নাই এভিকশন হোৱা মিয়াক তেওঁলোকে এভিকশন হোৱা মিয়াক ক্ষতিপূৰণ দিম বুলি কৈছে নে নাই গতিকে মিয়াক কোনে ভাল পায় মিয়াক খাবতি কোনে ধৰে কান্দে কোনে অখিল গগৈ আৰু কংগ্ৰেছ পাৰ্টি গতিকে আমাক এইবিলাক কথা কৈ লাভ নাই মানুহে বুজি পায় বিজেপি বহুত আগত ওলাই গ'ল এতিয়া ধৰিব পৰা অৱস্থাত নাই আৰু গৌৰৱ গগৈ মোৰ কথাত গুৰুত্ব নিদিয়াটোৱে ভাল বৃন্দাবনী বস্ত্ৰ সন্দৰ্ভত গৌৰৱ গগৈয়ে কৰা মন্তব্যক লৈ মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া গৌৰৱ গগৈয়ে বৃন্দাবনী বস্ত্ৰ অসমলৈ অনাটো নিবিচাৰে গৌৰৱ গগৈয়ে শ্ৰীমন্ত শংকৰদেৱকো ভাল নাপায় বুলি মন্তব্য তাৰ পৰাই গৌৰৱ গগৈ এজন পাকিস্তানী এজেণ্ট হয় বুলি প্ৰমাণিত হৈছে মোৰ কথা গুৰুত্ব নিদিয়া ভাল কাৰণ মোৰ কথাত গুৰুত্ব দিলে তেওঁ ৰাতি টোপনি নাহিব গতিকে কেইটামান দিন ৰাতি শুৱক জুবিন গাৰ্গৰ হৈ যাওক তাৰ পিছত তেওঁটো ওলাব আৰু সেইটো বয় তাৰমানে বৃন্দাবনী বস্ত্ৰখনো আনিব নালাগে তেওঁ লাজ নাই নেকি যে বৃন্দাবনী বস্ত্ৰ অনাকো সমালোচনা কৰে তাৰমানে তেওঁ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱকো সন্মান নকৰে বৃন্দাবনী বস্ত্ৰকো সন্মান নকৰে তাৰমানে তেওঁ নিজে বুজাই দিলে যে মই এটা পাকিস্তানী এজেণ্ট হয় আজি 4 মাহ ধৰি তেওঁ স্বীকাৰ কৰিলে যে মোৰ ল'ৰা ব্ৰিটিছ হয় আজিলৈকেতো নাগৰিকত্বটো সলনি নকৰিলে যেতিয়া আমি বুজাই দিলো তেওঁ ক'লে যে মই কোভিডৰ কাৰণে বাধ্যত পৰি ব্ৰিটিছ হ'ল কিন্তু আজি 4 মাহ হ'ল ভাৰতীয় কৰিলে নেকি কৰাটো নাই গতিকে তেওঁৰ কথাত আপোনালোকে যিমানে ইন্টাৰেষ্ট দিব আপোনালোক ফচিব মোৰ একো নহয় কবাত আপোনালোকে এগৰাকী দুগৰাকী জাৰ্নেলিষ্ট আছে তেওঁৰ কাৰণে এতিয়া কাম কৰি আছে
জুবিন গাৰ্গক ভাৰত ৰত্ন দিয়া সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ মন্তব্য জুবিনক লৈ সস্তীয়া প্ৰচাৰ নামিছে গৌৰৱ গগৈ গৌৰৱে কোৱাৰ দৰে ভাৰত ৰত্ন দিয়াটো ইমান সহজ নহয় আমি বিধানসভাত এই বিষয়ে প্ৰস্তাৱ ল'ব লাগিব বিৰোধী আৰু বিজেপিয়ে প্ৰস্তাৱ আনিব তাতে জুবিনৰ কৃতি বা জুবিনৰ কথা উল্লেখ থাকিব সদনত 1.5 মিনিট কথা ক'লে নহ'ব 1.5 মিনিটত কেৰালা বা বেলেগ ৰাজ্যৰ সাংসদে বুজি নাপায় ভাৰত ৰত্নৰ কাৰণে জুবিনৰ বিষয়ে ডকুমেন্টেশন কৰি বিধানসভাত সুন্দৰ প্ৰস্তাৱ লৈ আমি প্ৰেৰণ কৰিব লাগিব সেইকাৰণে মই যোৱা বিধানসভাটো কৈছো যে আমি এটা শাসকীয় বিৰোধী দুইটা দলে সকলোৱে মিলি আমি এটা প্ৰস্তাৱ আনিম ধুনীয়াকৈ তাক আমি পাছ কৰাম তাত জুবিনৰ কীৰ্তিৰ কথা লিখা থাকিব শিল্পৰ কথা লিখা থাকিব এতিয়া তেওঁ 1.5 মিনিট সময় পাৰ্লিয়ামেণ্টত কৈছে এটা 1.5 মিনিটত কোনে বুজিব পাৰে যিবিলাক কেৰালাৰ এমপি আছে মধ্যপ্ৰদেশৰ এমপি আছে তেওঁলোকে কেনেকে বুজিব ই এটা সিৰিয়াস কথা ইলেকশনত ভোট লবৰ কাৰণে ক'ব নালাগে এটা সিৰিয়াস এক্সাৰসাইজ কৰিব লাগে আৰু আমি সিৰিয়াসলি কামটো কৰিম আমি এইবিলাক 1.5 মিনিট দি ইয়াতে মিডিয়াত টেপটো পঠাই দিলো কলো যে আমিয়ে সব কৰিলো অহাকালি যদি জুবিন গাৰ্গে ভাৰত ৰত্ন পায় তেওঁ কি ক'ব নৰেন্দ্ৰ মোদীয়ে ভাৰত ৰত্ন দিয়া নাই মই পাৰ্লিয়ামেণ্টত কোৱা কাৰণেহে ভাৰত ৰত্ন পালে যেনেকে এতিয়া নুমলীগড়ক নৱৰত্ন মোদীয়ে দিয়া নাই তেওঁহে পাৰ্লিয়ামেণ্টত কোৱা কাৰণে পালে এইবিলাক হৈছে চিপ পাব্লিচিটি আৰু মই ভাবো যে জুবিনক লৈ চিপ পাব্লিচিটি কৰিব নালাগে অন্তত জুবিনৰ বিষয়ে পাৰ্লিয়ামেণ্টত ক'লে বিৰোধী চৰকাৰী সকলোৱে মিলি অন্তত 1 ঘণ্টাটো আলোচনা হ'ব লাগে জুবিন গাৰ্গৰ মৃত্যু তদন্তৰ অভিযোগনামা দাখিল সন্দৰ্ভতো মুখ্যমন্ত্ৰীৰ প্ৰতিক্ৰিয়া এছআইটিৰ তদন্ত হৈ গৈছে প্ৰায় 3500 পৃষ্ঠাৰ অভিযোগনামা সাজু কৰা হৈছে 6 পৰা 12 তাৰিখৰ ভিতৰত দাখিল কৰিব লাগিব অভিযোগনামা এছআইটিৰ হৈ গৈছে এছআইটিয়ে খালি তেওঁলোকৰ মুখ কোৱা মতে প্ৰায় 3500 ডকুমেণ্ট আছে গতিকে 3500 ডকুমেণ্ট এডভোকেট জেনেৰেলৰ লগত কালিও মিটিং হৈছে ফাইনেল কৰাৰ কাৰণে গতিকে 18 তাৰিখ লাষ্ট ডেট 6 পৰা 12 তাৰিখৰ ভিতৰত তেওঁলোকে দি দিব কাৰণ আমাক 18 তাৰিখৰ আগত আমি দিবই লাগিব কাৰণ নহলে জেলত থকা মানুহকেজনে জামিন পাই যাব সেইকাৰণে 18 তাৰিখৰ আগত আমি দিয়াটো আইনৰ মতে আমি বাধ্য কিন্তু মই তেওঁলোকক কৈছো 18 লৈকে ৰখি থাকিব নালাগে কেইদিনমান আগতে দি দিয়ক কিন্তু তেওঁলোকে মোক কৈছে যে প্ৰায় 3000 3500 ডকুমেণ্টছ আছে সেইবিলাক সেট বনাব লাগিব জেৰক্স কৰিব লাগিব প্ৰতিখন ডকুমেণ্টতে সহি হ'ব লাগিব গতিকে এই গোটেই কামবোৰ কৰি মই ভাবো তেওঁলোকে আজি আমাৰ কেই তাৰিখ হ'ল 5 তাৰিখ গতিকে অহা কালিৰ পিছত আৰু 12 তাৰিখৰ আগত এই সপ্তাহত যেনে তেনে চাৰ্জশিট দিবই আৰু মোদীৰ অসম আগমনক লৈও মন্তব্য আগবঢ়ালে মুখ্যমন্ত্ৰীয়ে গধূলি 4টা বজাত গুৱাহাটী এয়াৰপোৰ্টৰ নতুন টাৰ্মিনেল মুকলি হ'ব এৰো চিটিৰ আধাৰশিলা হ'ব আৰু গুৱাহাটীত আমি ফ্লাইট মেৰামতি কৰা মেইনটেনেন্স আৰু ৰিপেয়াৰিঙৰ এটা নতুন উদ্যোগ আৰম্ভ কৰিম গুৱাহাটী এয়াৰপোৰ্টত আৰু পাইলট বিলাকৰ কাৰণে ষ্টিমুলেটৰ ট্ৰেইনিং প্ৰায় 10,000 কোটি টকা বিনিয়োগ থাকিব এয়াৰপোৰ্টত উদ্বোধনৰ পিছতো মোদী ডাঙৰীয়াই এই গোটেইবিলাক উদ্বোধন কৰিব বিমানবন্দৰ উদ্বোধন কৰিব তাৰ পিছত তেওঁ এমআৰওৰ আধাৰশিলা কৰিব এৰো চিটিৰ আধাৰশিলা কৰিব আৰু ফ্লাইট ষ্টিমুলেটৰ ট্ৰেইনিং পাইলট ষ্টিমুলেটৰ ট্ৰেইনিং যেটো ভাৰতত মাত্ৰ 2 জাগাত এই ফেচিলিটি আছে অসমত থাৰ্ড হ'ব এই গোটেইকেইটা প্ৰকল্প মোদী ডাঙৰীয়াই 20 তাৰিখে 4টা বজাত গুৱাহাটীত আধাৰশিলাৰ উদ্বোধন কৰিব ৰাতিপুৱা 21 তাৰিখে ৰাতিপুৱা তেওঁ নামৰূপলৈকে যাব আৰু নামৰূপত আমাৰ নতুন যেটো সাৰ কাৰখানা হ'ব 10,000 কোটি টকাৰ বেৰে 12 লাখ মেট্ৰিক টন ইউৰিয়া বনাম তাৰ তেওঁ আধাৰশিলা কৰিব জুবিন গাৰ্গৰ হত্যাকাণ্ড দিনে নিশাই অভিযোগনামাৰ কামত ব্যস্ত চিআইডি পুদিনিশা 3 বজা পৰ্যন্ত কাৰ্যালয়ত ব্যস্ত ৰজি কলিতা তথ্য সংগ্ৰহত ব্যস্ত 9 গৰাকীকৈ বিষয়া জুবিন গাৰ্গৰ হত্যাত কোনে কোনে ৰচিছিল ষড়যন্ত্ৰ গৰিমা গাঁৱৰ সহ এজাহাৰ দিয়া লোকৰ সাক্ষ্য গ্ৰহণ কৰা হ'ল 7 অভিযুক্তৰ উপৰিও প্ৰায় 200 ব্যক্তিয়ে দিছিল সাক্ষ্য ছিংগাপুৰলৈ যোৱা সকলোৰে সাক্ষ্য সন্নিবিষ্ট থাকিব চাৰ্জশিটত
बनाने का सामर्थ्य रखता है। यह हमारे विन विन सहयोग का एक और उत्तम उदाहरण है, जिससे जॉब्स, स्किल्स और रीजनल कनेक्टिविटी सभी को बल मिलेगा। ऊर्जा सुरक्षा भारत रूस साझेदारी का मजबूत और महत्वपूर्ण स्तंभ रहा है। सिविल न्यूक्लियर एनर्जी के क्षेत्र में हमारा दशकों पुराना सहयोग क्लीन एनर्जी की हमारी साझा प्राथमिकताओं को सार्थक बनाने में महत्वपूर्ण रहा है। हम इस विन विन सहयोग को जारी रखेंगे। क्रिटिकल मिनरल्स में हमारा सहयोग पूरे विश्व में सिक्योर और डाइवर्सिफाइड सप्लाई चेन सुनिश्चित करने के लिए महत्वपूर्ण है। इससे क्लीन एनर्जी, हाईटेक मैन्युफैक्चरिंग और न्यू एज इंडस्ट्रीज में हमारी साझेदारी को ठोस समर्थन मिलेगा। फ्रेंड्स, भारत और रूस के संबंधों में हमारे सांस्कृतिक सहयोग और पीपल टू पीपल टाइज का विशेष महत्व रहा है। दशकों से दोनों देशों के लोगों में एक दूसरे के प्रति स्नेह, सम्मान और आत्मीयता का भाव रहा है। इन संबंधों को और मजबूत करने के लिए हमने कई नए कदम उठाए हैं। हाल ही में रूस में भारत के 2 नए कॉन्सुलेट्स खोले गए हैं। इससे दोनों देशों के नागरिकों के बीच संपर्क और सुगम होगा और आपसी नजदीकियां बढ़ेगी। इस वर्ष अक्टूबर में लाखों श्रद्धालुओं को काल्मिकिया में इंटरनेशनल बुद्धिस्ट फोरम में भगवान बुद्ध के पवित्र अवशेषों का आशीर्वाद मिला। मुझे खुशी है कि शीघ्र ही हम रूसी नागरिकों के लिए निःशुल्क 30 डे ई टूरिस्ट वीजा और 30 डे ग्रुप टूरिस्ट वीजा की शुरुआत करने जा रहे हैं। मैन पावर मोबिलिटी हमारे लोगों को जोड़ने के साथ साथ दोनों देशों के लिए नई ताकत और नए अवसर क्रिएट करेगी। मुझे खुशी है कि इससे बढ़ावा देने के लिए आज 2 समझौते किए गए हैं। हम मिलकर वोकेशनल एजुकेशन, स्किलिंग और ट्रेनिंग पर भी काम करेंगे। हम दोनों देशों के स्टूडेंट्स, स्कॉलर्स और खिलाड़ियों का आदान प्रदान भी बढ़ाएंगे। फ्रेंड्स, आज हमने क्षेत्रीय और वैश्विक मुद्दों पर भी चर्चा की। यूक्रेन के संबंध में भारत ने शुरुआत से शांति का पक्ष रखा है। हम इस विषय के शांतिपूर्ण और स्थायी समाधान के लिए किए जा रहे सभी प्रयासों का स्वागत करते हैं। भारत सदैव अपना योगदान देने के लिए तैयार रहा है और आगे भी रहेगा। आतंकवाद के विरुद्ध लड़ाई में भारत और रूस ने लंबे समय से कंधा मिलाकर सहयोग किया है। पहलगाम में हुआ आतंकी हमला हो या क्रोकस सिटी हॉल पर किया गया कायरतापूर्ण आघात, इन सभी घटनाओं की जड़ एक ही है। भारत का अटल विश्वास है कि आतंकवाद मानवता के मूल्यों पर सीधा प्रहार है और इसके विरुद्ध वैश्विक एकता ही हमारी सबसे बड़ी ताकत है। भारत और रूस के बीच यूएन, G20, ब्रिक्स, SCO तथा अन्य मंचों पर करीबी सहयोग रहा है। करीबी तालमेल के साथ आगे बढ़ते हुए हम इन सभी मंचों पर अपना संवाद और सहयोग जारी रखेंगे। एक्सेलेंसी, मुझे पूरा विश्वास है कि आने वाले समय में हमारी मित्रता हमें ग्लोबल चैलेंजेस का सामना करने की शक्ति देगी और यही भरोसा हमारे साझा भविष्य को
और समृद्ध करेगा। मैं एक बार फिर आपको और आपके पूरे डेलीगेशन को भारत यात्रा के लिए बहुत बहुत धन्यवाद देता हूं। स्पासिबा। Thank you, sir. May I now request His Excellency Mr. Vladimir Putin, President of the Russian Federation, to give his remarks to the media. Уважаемый господин Distinguished Prime Minister, dear friends, ladies and gentlemen, first of all, I would like to sincerely thank the President of the Republic of India, Draupadi Murmu, you personally, distinguished Prime Minister, and all our Indian colleagues for the warm and hospitable welcome accorded to the Russian delegation. The negotiations that we've just had with the Indian colleagues, and as well as our talk yesterday with distinguished Mr. Modi in the form of tete-a-tete at his residence, the dinner was great. I would like to thank you for this sign of attention. These talks were very useful. They were held in a constructive and a friendly atmosphere in the spirit of the special and privileged partnership between Russia and India. I would like to point out that we and Prime Minister Modi have established a close working dialogue. In September this year, we met during the SEO summit in Tianjin. We are regularly having telephone calls. We are personally overseeing some aspects of the development of Russian-Indian cooperation, all the strategic avenues, and also we are monitoring the course of the implementation of key bilateral projects. And today, with the participation of our delegations, we have meticulously and substantively reviewed the whole range of relevant questions of the Russian-Indian multifaceted interaction. We exchange our opinions on the relevant global and regional subjects. In the joint statement that we've adopted with Mr. Modi, we've delineated the priority objectives on the further reinforcements of our ties in the politics and security, economy, trade, and humanitarian and cultural spheres. As you saw for yourself, we have signed an impressive package of intergovernmental, interagency, and corporate agreements. Many of those agreements are intended to broaden the economic cooperation between Russia and India. And this is entirely natural, due to the fact that our countries are important partners of one another in trade, investment, and technologies. Last year, our bilateral trade turnover has grown by 12%, setting another record. According to different data, this number may look different, but it is generally around $64 billion. Currently, we are forecasting that the results of this year will remain at the same impressive level. At the same time, as I perceive it, we are up to the task of getting this number to the level of $100 billion. And to reach this important goal, we have harmonized the program of development of Russian-Indian economic cooperation until 2030. This comprehensive document gives us a concrete set of objectives. The Intergovernmental Commission, the ministries, and different agencies of the economic bloc of both countries have set objectives to remove barriers hampering the goods flows and capitals, the implementation of joint projects, and deep technology and innovation cooperation. And distinguished Prime Minister gave us a whole list of challenges that deserve the most attentive focus of our government. We will do that. The growth of Russian-Indian commercial links would be helped by the creation of a free trade zone between India and the Eurasian Economic Union. We are already conducting work on the corresponding agreement. I would like to note with satisfaction that our countries are gradually moving to the use of national currencies in mutual settlements. The share of these national currencies is already 96% in commercial deals. We have established resilient channels of credit, financial, and interbanking cooperation. Russian economic operators have broadened the sphere of use of Indian rupees, which we receive from the fulfillment of export contracts. Russian rubles are being used to provide loans for large joint projects.
we are also seeing successful partnership in energy. Russia is a reliable supplier of oil, gas, coal, and everything that is required for the development of India's energy. We are ready to continue uninterrupted shipments of fuel for the fast-growing Indian economy. Of course, the bilateral interaction in energy does not limit to that. We are also conducting a flagship project to build the largest Indian nuclear power plant. ফলে মহাবিপৰ্যৰ সন্মুখীন হৈছে ইণ্ডিগো এয়াৰলাইন্স বিগত 48 ঘণ্টাত ইণ্ডিগোৰ প্ৰায় 1300খন বিমান বাতিল কৰা হৈছে শুকুৰবাৰে মাজনিশা পৰ্যন্ত দিল্লী বিমানবন্দৰৰ পৰা ইণ্ডিগোৰ সকলো বিমানৰ উৰণ বাতিল হৈছে চেন্নাই বিমানবন্দৰৰ পৰা সন্ধিয়া 6 বজাৰ পৰ্যন্ত বাতিল কৰিছে বিমানৰ উৰণ আৰু আজি এতিয়ালৈকে 6 শতাধিকতকৈও অধিক বিমানৰ উৰণ বাতিল কৰিছে ইণ্ডিগোই বৃহস্পতিবাৰেও কেইবা শতাধিক বিমানৰ উৰণ বাতিল হৈছিল কাৰিকৰী বিজুতিৰ বাবে বিমান বাতিল হোৱাৰ কথা সদৰি কৰিছে ইণ্ডিগোই হায়দৰাবাদ বিমানবন্দৰত কলকাতা হৈ অসম আৰু উত্তৰ পূবৰ অন্য ৰাজ্যলৈ যাবলৈ বহু যাত্ৰী এতিয়াও অপেক্ষা কৰি থাকিবলগীয়া হৈছে আৰু ইণ্ডিগো বিমান বাতিল হোৱাৰ বাবে দিল্লী বিমানবন্দৰতো গুৱাহাটীলৈ অহা বিমান যাত্ৰীৰ মাজত লাগিছে হাহাকাৰ গুৱাহাটীস্থিত বৰঝাৰ বিমানবন্দৰৰ পৰাও পলমকৈ উৰিল কেইবাখনো ইণ্ডিগো বিমান দিল্লীৰ পৰা গুৱাহাটী অভিমুখে পলমকৈ উৰা মাৰে এখন ইণ্ডিগো বিমান গোৱাৰ পথ দুৰ্ঘটনাত এগৰাকী অসমৰ যুৱকৰ মৃত্যু হৈছে পথত ৰৈ থকা অৱস্থাতে এখন বাহনে খুন্দা মাৰে নগাঁৱৰ হালুৱা গাঁৱৰ যুৱকজনক মৃত যুৱকজনৰ নাম হৈছে মুকুজ্যোতি বৰা কৰ্মৰ সন্ধানত সমাহৰ পূৰ্বে গোৱালৈ গৈছিল যুৱকজন আৰু সেই সময়ছোৱাতেই ৰাস্তাত ৰৈ থাকোঁতে এনেধৰণে এখন চলন্ত গাড়ীয়ে তীব্ৰ বেগত আহি খুন্দা মাৰে ওপৰত আৰু তাৰপিছতে দেখিবলৈ পোৱা গৈছে যে মুকুজ্যোতি বৰা এগৰাকী ব্যক্তিৰ এনেদৰে মৃত্যু হৈছে অসমৰ আছিল যুৱকজন আৰু কৰ্মৰ সন্ধানত সমাহৰ পূৰ্বে গৈছিল গোৱালৈ যোৰহাটৰ নাওখলিয়াতো ভয়ংকৰ পথ দুৰ্ঘটনা পথ নিৰ্মাণৰ কামত নিয়োজিত ৰুলাৰৰ চেপাত মৃত্যু হ'ল এজন লোকৰ ৰুলাৰৰ খুন্দাত মৃত্যু হৈছে নিৰ্মীয়মান পথটোৰ মহুৰী ৰঞ্জিত ফুকনৰ ৰুলাৰখনে কাম কৰি থাকোঁতে হঠাতে ৰঞ্জিত ফুকন সোমাই পৰে ৰুলাৰৰ তলত পৰ্যটকক হাতবাউলি মাতিছে উদালগুৰি ঐতিহাসিক পচৌকীয়া পুখুৰীয়ে শীতৰ আগমনৰ লগে লগে বিভিন্ন প্ৰজাতিৰ চৰাইৰে ভৰি পৰিছে পচৌকীয়া পুখুৰীটোলৈ অহা পৰিভ্ৰমী চৰাই সুৰক্ষা প্ৰদানৰ চেষ্টা স্থানীয় ৰাইজৰ সংৰক্ষণ তথা সুৰক্ষাৰ বাবে চৰাই নিধন কৰিলে ৫,০০০ পৰ্যন্ত জৰিমনা বিহাৰ ব্যৱস্থা কৰিছে স্থানীয় ৰাইজে পক্ষীৰ কলৰৱত এতিয়া মুখৰিত প্ৰায় ৫০০ বিঘা মাটি কালিৰ ঐতিহাসিক পুখুৰীটো আৰু ইয়াৰ লগতে গাঁও চহৰ জিলাৰ খবৰ পৰা বিদায় লৈছো নমস্কাৰ